ছাত্রী সকল তোমালোকৰ লগত দশম শ্রেণীর গণিতৰ ত্ৰিভুজ অধ্যায়টো আলোচনা কৰি আছিলোঁ। আমি 6.4 অনুশীলনীলৈকে আলোচনা কৰিলোঁ। তোমালোকে থেলছৰ প্ৰবাদ্য দুটা ত্ৰিভুজ সদৃশ হোৱাৰ চৰ্ত আৰু সদৃশ ত্ৰিভুজৰ কালিৰ অনুপাত সম্পৰ্কে গম পালা। আজি তোমালোকৰ লগত পাইথাগোৰাছৰ উপপাদ্য সম্পৰ্কে আলোচনা কৰিম। পাইথাগোৰাছৰ উপপাদ্যটো আলোচনা কৰাৰ আগতে তোমালোকৰ কিতাপত থকা উপপাদ্য 6.7টো আলোচনা কৰিম। তোমালোকৰ কিতাপত উপপাদ্য 6.7টো দিয়া আছে এনেদৰে, যদি এটা সমকোণী ত্ৰিভুজৰ সমকোণৰ পৰা অতিভুজলৈ লম্ব টনা হয়, যদি এটা সমকোণী ত্ৰিভুজত ধৰা হ'ল এ বি চি এটা সমকোণী ত্ৰিভুজ, সমকোণী ত্ৰিভুজৰ সমকোণৰ পৰা যদি অতিভুজলৈ এডাল লম্ব টনা হয়, এ বি চি এটা সমকোণী ত্ৰিভুজ, যদি এই সমকোণী ত্ৰিভুজটোৰ সমকোণটোৰ পৰা অতিভুজলৈ এডাল লম্ব টনা হয়, তেন্তে লম্বডালৰ দুয়োফালে গঠিত ত্ৰিভুজ দুটা গোটেই ত্ৰিভুজটোৰ সৈতে সদৃশ। তাৰমানে ত্ৰিভুজ এ বি ডি, ত্ৰিভুজ এ বি ডি লগত ত্ৰিভুজ এ বি চি সদৃশ, ত্ৰিভুজ বি ডি চি লগত ত্ৰিভুজ এ বি চি সদৃশ, তাৰোপৰি সিহঁত দুয়োটাও পৰস্পৰ সদৃশ। গতিকে আমাৰ উপপাদ্য 6.7টো দিয়া আছে এনেধৰণে, যে সমকোণী ত্ৰিভুজ এটাৰ ক্ষেত্ৰত সমকোণৰ পৰা যদি অতিভুজলৈ লম্ব টনা হয়, লম্বডালৰ দুয়োফালে গঠিত ত্ৰিভুজ দুটা প্ৰতিটোৱেই গোটেই ত্ৰিভুজটোৰ সৈতে সদৃশ আৰু লগতে সিহঁত দুটাও পৰস্পৰ সদৃশ। এতিয়া আমি সেই উপপাদ্যটো প্ৰমাণ কৰিম। উপপাদ্য 6.7 প্ৰমাণ কৰাৰ পিছত 6.7ৰ সহায়ত আমি পাইথাগোৰাছৰ উপপাদ্যটো প্ৰমাণ কৰিম। সেই উপপাদ্যটো প্ৰমাণ কৰিম, তাৰ কাৰণে ডায়াগ্ৰাম অংকন কৰিছোঁ। এ বি চি এটা সমকোণী ত্ৰিভুজ য'ত এংগুল বি 90 ডিগ্ৰী আৰু বি ডি লম্ব এ চি। এতিয়া আমাক কৈছিলে লম্বডালৰ দুয়োফালে গঠিত ত্ৰিভুজ দুটা প্ৰতিটোৱেই গোটেই ত্ৰিভুজটোৰ সৈতে সদৃশ আৰু তাৰোপৰি সিহঁত দুটাও পৰস্পৰ সদৃশ। তোমালোকে যেতিয়া এই উপপাদ্যটো প্ৰমাণ কৰিবা বা ইয়াৰ সহায়ত পাইথাগোৰাছৰ উপপাদ্য প্ৰমাণ কৰিবা, ত্ৰিভুজ দুটাৰ নামাকৰণ কৰোঁতেই নিয়ম এটা মানিবা আৰু সেই নিয়মটোৰ সহায়ত কৰিলেই তোমালোকৰ প্ৰমাণটো সহজ হ'ব। উপপাদ্যটো প্ৰমাণ কৰিবলৈ সুবিধা হোৱাকৈ আমি ত্ৰিভুজ দুটাৰ নামাকৰণ এটা নিয়ম মানিম আৰু সেই নিয়মটো ব্যৱহাৰ কৰিলেই তেওঁলোকৰ এই ত্ৰিভুজকেইটা সদৃশ হোৱাত সহজ হ'ব। মই এতিয়া এই শীৰ্ষবিন্দুটোৰ সাপেক্ষে নামাকৰণ কৰিম। মই প্ৰথমতে এইটো ডাইৰেকশ্যনত ত্ৰিভুজটোৰ নামাকৰণ কৰিম। যদি এইটো ডাইৰেকশ্যনত ত্ৰিভুজটোৰ নামাকৰণ কৰিম, সৰু ত্ৰিভুজটোৰ নামাকৰণ হ'ব ত্ৰিভুজ এ ডি বি, আৰু আমি ডাঙৰ ত্ৰিভুজটোৰ নামাকৰণ কৰিম এইটো ডাইৰেকশ্যনত, সৰু ত্ৰিভুজটো ত্ৰিভুজ এ ডি বি আৰু ডাঙৰ ত্ৰিভুজটো হ'ব ত্ৰিভুজ এ বি চি। এই লম্বডালৰ সাপেক্ষে গঠিত ওপৰৰ ত্ৰিভুজটো ল'লোঁ এ ডি বি আৰু ডাঙৰ ত্ৰিভুজটো লৈছোঁ এ বি চি, আমি সেই দুটা সদৃশ কৰিম। তাৰপিছত এই লম্বডালৰ সাপেক্ষে এই ত্ৰিভুজটোৰ নামাকৰণ কৰিম মই এইটো ডাইৰেকশ্যনত, তেতিয়া আমি নামটো পাম বি ডি চি আৰু এইটো হৈ যাব ডাঙৰটো এ বি চি। গতিকে আমি সদৃশ কৰিম এতিয়া ত্ৰিভুজ এ বি বি সদৃশ ত্ৰিভুজ এ বি চি আৰু ত্ৰিভুজ বি ডি চি সদৃশ ত্ৰিভুজ এ বি চি। লম্বডালৰ দুয়োফালে গঠিত ত্ৰিভুজ দুটা প্ৰতিটোৱে গোটেই ত্ৰিভুজটোৰ সৈতে সদৃশ, তাৰোপৰি ত্ৰিভুজ এ ডি বি লগত সদৃশ হ'ব ত্ৰিভুজ বি ডি চি। সেইটোকে আমি লিখিছোঁ বিশেষ সূত্ৰত, চোৱা এ বি চি এটা সমকোণী ত্ৰিভুজ য'ত এংগুল বি 90 ডিগ্ৰী, এ বি চি এটা সমকোণী ত্ৰিভুজ য'ত এংগুল বি 90 ডিগ্ৰী আৰু বি ডি লম্ব এ চি, বি ডি লম্ব এ চি। প্ৰমাণ কৰিব লাগে যে মই লৈছোঁ নামাকৰণ ত্ৰিভুজ এ ডি বি সদৃশ ত্ৰিভুজ এ বি চি, নাম্বাৰত লিখা হৈছে ত্ৰিভুজ এ ডি বি সদৃশ ত্ৰিভুজ এ বি চি। তাৰপিছত ল'ম ত্ৰিভুজ বি ডি চি আৰু ল'ম ত্ৰিভুজ এ বি চি, গতিকে নাম্বাৰটো লিখা হৈছে ত্ৰিভুজ বি ডি চি সদৃশ ত্ৰিভুজ এ বি চি, আৰু যিহেতু সিহঁত দুটাও পৰস্পৰ সদৃশ সেইকাৰণে নাম্বাৰটো লিখা হৈছে ত্ৰিভুজ এ ডি বি সদৃশ ত্ৰিভুজ বি ডি চি। গতিকে আমি এতিয়া ত্ৰিভুজ এ ডি বি লগত ত্ৰিভুজ এ বি চি সদৃশ দেখুৱাব লাগিব, ত্ৰিভুজ বি ডি চি লগত ত্ৰিভুজ এ বি চি সদৃশ দেখুৱাব লাগিব, আৰু শেষত ত্ৰিভুজ এ ডি বি লগত ত্ৰিভুজ বি ডি চি সদৃশ দেখুৱাব লাগিব। আমি নাম্বাৰ ওৱান লৈছোঁ ত্ৰিভুজ এ ডি বি আৰু ত্ৰিভুজ এ বি চি। এতিয়া চোৱা ত্ৰিভুজ এ ডি বি আৰু ত্ৰিভুজ এ বি চিত
ডিট 90 ডিগ্রি আছে আর বিট 90 ডিগ্রি আছে যদি আমি লিখিব পারো অ্যাঙ্গেল এ বি বি সমান অ্যাঙ্গেল এ বি সি 90 ডিগ্রি এই ত্রিভুজটা সদৃশ কৰিবৰ কাৰণে আমি এটা কোণ পালো অ্যাঙ্গেল এ ডি বি সমান অ্যাঙ্গেল এ বি সি 90 ডিগ্রি তাৰ পিছত চোৱা এ ডি বি আৰু এ বি সি দুইটাতে সোমাই আছে অ্যাঙ্গেল এ গতিকে আমি লিখিব পাৰো অ্যাঙ্গেল এ সমান অ্যাঙ্গেল এ সাধাৰণ কোণ অ্যাঙ্গেল এ ডি বি সমান অ্যাঙ্গেল এ বি সি 90 ডিগ্রি অ্যাঙ্গেল এ সমান অ্যাঙ্গেল এ সাধাৰণ কোণ এটাকে এ এ সাদৃশ্য চত্ৰমতে ত্ৰিভুজ এ ডি বি সদৃশ হৈ যাব ত্ৰিভুজ এ বি সি গতিকে আমি পালো এ এ সাদৃশ্য চত্ৰমতে ত্ৰিভুজ এ ডি বি সদৃশ ত্ৰিভুজ এ বি সি এবাৰ আমি সেকেণ্ডটো দেখুৱাম বি ডি সি লগত সদৃশ ত্ৰিভুজ এ বি সি এবাৰ সেকেণ্ড লৈছো ত্ৰিভুজ বি ডি সি আৰু ত্ৰিভুজ এ বি সি বি ডি সি ডিট 90 ডিগ্রি আছে এ বি সি বিট 90 ডিগ্রি আছে গতিকে আমি লিখিব পাৰিম অ্যাঙ্গেল বি ডি সি সমান অ্যাঙ্গেল এ বি সি 90 ডিগ্রি আমি আগৰ দৰে 90 ডিগ্রি কোণ পালো অ্যাঙ্গেল বি ডি সি সমান অ্যাঙ্গেল এ বি সি 90 ডিগ্রি বি ডি সি আৰু এ বি সি সোমাই আছে অ্যাঙ্গেল সি গতিকে অ্যাঙ্গেল সি সমান অ্যাঙ্গেল সি হৈ যাব সাধাৰণ কোণ আৰু আগৰটো নিচিনাকৈ এ এ সাদৃশ্য চত্ৰমতে ত্ৰিভুজ বি ডি সি সদৃশ হৈ যাব ত্ৰিভুজ এ বি সি গতিকে আমি লিখিছো এ এ সাদৃশ্য চত্ৰমতে ত্ৰিভুজ বি ডি সি সদৃশ ত্ৰিভুজ এ বি সি আৰু থাৰ্ডটো দেখাব লাগিব এই সৰু ত্ৰিভুজ দুটা সদৃশ ত্ৰিভুজ এ ডি বি সদৃশ ত্ৰিভুজ বি ডি সি আমি এক নম্বৰটো দেখুৱাইছিলো ত্ৰিভুজ এ ডি বি সদৃশ ত্ৰিভুজ এ বি সি আৰু এতিয়া দেখালো ত্ৰিভুজ বি ডি সি সদৃশ ত্ৰিভুজ এ বি সি আৰু সেই দুটা তুলনা কৰিলে আমি পাম ত্ৰিভুজ এ ডি বি সদৃশ ত্ৰিভুজ বি ডি সি আমি দেখুৱাই আছিলো ত্ৰিভুজ এ ডি বি সদৃশ ত্ৰিভুজ এ বি সি আৰু ত্ৰিভুজ বি ডি সি সদৃশ ত্ৰিভুজ এ বি সি এনেকে লিখা হৈছে যিহেতু ত্ৰিভুজ এ ডি বি সদৃশ ত্ৰিভুজ এ বি সি আৰু ত্ৰিভুজ বি ডি সি সদৃশ ত্ৰিভুজ এ বি সি এ ডি বি লগত এ বি সি সদৃশ বি ডি সি লগত এ বি সি সদৃশ আৰু এই দুটা আমি কম্পেয়াৰ কৰিলে পাম ত্ৰিভুজ এ ডি বি সদৃশ ত্ৰিভুজ বি ডি সি গতিকে আমি গম পালো এটা সমকোণী ত্ৰিভুজৰ সমকোণৰ পৰা যদি অতিভুজলৈ লম্ব টনা হয় সেই লম্বডালৰ দুয়োফালে গঠিত ত্ৰিভুজ দুটা প্ৰতিটোৱে গোটেই ত্ৰিভুজটোৰ সৈতে সদৃশ তাৰোপৰি সেই ত্ৰিভুজ দুটা পৰস্পৰ সদৃশ অৰ্থাৎ আমি পালো এই ডায়েগ্ৰামটোৰ কাৰণে ত্ৰিভুজ এ ডি বি সদৃশ ত্ৰিভুজ এ বি সি ত্ৰিভুজ বি ডি সি সদৃশ ত্ৰিভুজ এ বি সি আৰু লগতে ত্ৰিভুজ এ ডি বি সদৃশ ত্ৰিভুজ বি ডি সি আৰু ইয়াৰ সহায়ত আমি প্ৰমাণ কৰিম সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত ব্যৱহাৰ হোৱা পাইথাগোৰাছৰ উপপাদ্যটো আমি প্ৰমাণ কৰিম পাইথাগোৰাছৰ উপপাদ্য যিটো প্ৰমাণ কৰিবৰ কাৰণে আহিছিলে 2016 চনৰ মেট্ৰিক পৰীক্ষাত 2016ৰ মেট্ৰিক পৰীক্ষাত প্ৰমাণ কৰিবৰ কাৰণে আহিছিলে পাইথাগোৰাছৰ উপপাদ্য তোমালোকে সপ্তম শ্ৰেণীৰ পৰা পাইছা সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত অতিভুজৰ বৰ্গ আন দুটা বাহুৰ বৰ্গৰ যোগফলৰ সমান যিটো কোৱা হয় পাইথাগোৰাছৰ উপপাদ্য অতিভুজ স্কোৱাৰ ইজ ইকুৱেল ভূমি স্কোৱাৰ যোগ উন্নতি স্কোৱাৰ এতিয়া আমি পাইথাগোৰাছৰ উপপাদ্যটোৰ প্ৰমাণ কৰিম কাৰণে প্ৰয়োজন হ'ব এটা আমাৰ সমকোণী ত্ৰিভুজ গতিকে আমি আগৰ দৰে এটা সমকোণী ত্ৰিভুজ অংকন কৰিম এ বি সি য'ত এংগল বি 90 ডিগ্ৰি আৰু এই সমকোণী ত্ৰিভুজটোৰ পৰা আমি প্ৰমাণ কৰিম অতিভুজ স্কোৱাৰ মানে এ চি স্কোৱাৰ ইকুৱেল ভূমি স্কোৱাৰ মানে বি চি স্কোৱাৰ যোগ উন্নতি স্কোৱাৰ অৰ্থাৎ এ বি স্কোৱাৰ এই সমকোণী ত্ৰিভুজটোত প্ৰমাণ কৰিম এ চি স্কোৱাৰ ইকুৱেল বি চি স্কোৱাৰ যোগ উন্নতি স্কোৱাৰ অৰ্থাৎ অতিভুজৰ বৰ্গ আন দুটা বাহুৰ বৰ্গৰ যোগফলৰ সমান আৰু সেইটো প্ৰমাণ কৰিবলৈ যাওঁতে আমি অংকন কৰিব লাগিব যিহেতু আগৰ উপপাদ্যটোত আমাক দি থোৱা আছিলে সমকোণৰ পৰা অতিভুজৰ এডাল লম্ব আৰু আমি ইয়াত কি কৰিম এই সমকোণটোৰ পৰা অতিভুজলৈ এডাল লম্ব অংকন কৰি ল'ম যদি আমি সমকোণটোৰ পৰা অতিভুজলৈ এডাল লম্ব অংকন কৰোঁ লম্বডাল অংকন কৰাৰ পিছত আমি লম্বডালৰ সাপেক্ষে গঠিত ত্ৰিভুজ দুটা গোটেই ত্ৰিভুজটোৰ সৈতে সদৃশ দেখুৱাব পাৰিম আৰু সদৃশ দেখুৱাৰ পাছত আমি সদৃশ ত্ৰিভুজৰ বাহুবোৰৰ যিটো অনুপাত সমান তাক ব্যৱহাৰ কৰি প্ৰমাণ কৰিম এ চি স্কোৱাৰ ইকুৱেল এ বি স্কোৱাৰ যোগ বি চি স্কোৱাৰ আমি বিশেষ সূত্ৰ লিখিছোঁ এ বি চি এটা সমকোণী ত্ৰিভুজ য'ত এংগুল বি 90 ডিগ্ৰী
ABC এটা সমকোণী ত্রিভুজ যত angle B 90 degree প্রমাণ করিব লাগে যে AC square মানে অতিভুজ square is equal AB square যোগ BC square এই সমকোণী ত্রিভুজৰ ক্ষেত্ৰত অতিভুজৰ বৰ্গ আন দুটা বাহুৰ বৰ্গৰ যোগফলৰ সমান আৰু এটো প্রমাণ কৰিবৰ কাৰণে আমি কি কৰিম সমকোণৰ পৰা অতিভুজলৈ এটা লম্ব অংকন কৰিম হেতুকে লিখা হৈছে BD লম্ব AC অকা হল আমি পালো ABC এটা সমকোণী ত্রিভুজ যত angle B 90 degree আমি তাৰ পৰা প্ৰমাণ কৰিম AC square equal BC square যোগ AB square প্ৰমাণটোৰ সুবিধা হোৱা কৈ আমি অংকন কৰিছো BD লম্ব AC এটা BD লম্ব AC অংকন কৰাৰ পাছত এই লম্বডালৰ সাপেক্ষে গঠিত আমি ত্রিভুজ দুটা নামাকৰণ কৰি লম আমি এটা লম ABB অলপাগত কোৱা হৈছিল আৰু এটা লম ABC আৰু এই ত্রিভুজৰ নামাকৰণ কৰিম BDC তাৰ লগত লম এ বি সি আৰু সেই দুটা সদিশ হোৱাৰ পাছত সেই সদিশ ত্ৰিভুজৰ বাহুবোৰৰ অনুপাত ব্যৱহাৰ কৰি আমি প্ৰমাণ কৰিম AC স্কোৱাৰ ইকুৱেল AB স্কোৱাৰ যোগ BC স্কোৱাৰ আমি ফাৰ্ষ্ট সদিশ কৰিম ত্ৰিভুজ ADB আৰু ত্ৰিভুজ ABC তাৰ পিছত সদিশ কৰিম ত্ৰিভুজ BDC লগত ত্ৰিভুজ ABC উপপাদ্য 6.7 ত কৰাৰ দৰে আমি লৈছো ত্ৰিভুজ ADB আৰু ত্ৰিভুজ ABC এংগল ADB সমান এংগল ABC 90 ডিগ্রি এংগল A সমান এংগল A সাধারণ কোণ এটাকে AA সাদৃশ্য শর্তমতে ত্ৰিভুজ ADB সদৃশ ত্ৰিভুজ ABC আগৰ দৰে ত্ৰিভুজ BDC আৰু ত্ৰিভুজ ABC সদৃশ কৰিবৰ কাৰণে আমি লিখিম এংগল BDC সমান এংগল ABC 90 ডিগ্রি এংগল BDC সমান এংগল ABC 90 ডিগ্রি एंगल सी সমান एंगल सी সাধারণ কোণ এটাকে এ এ সাদৃশ্য শর্তমতে ত্রিভুজ বিডিসি সদিশ ত্রিভুজ এবিসি আমি কি কি কৰিলো ত্রিভুজ এডিবি লগত সদিশ কৰা হল ত্রিভুজ এবিসি আৰু ত্রিভুজ বিডিসি লগত সদিশ কৰা হল ত্রিভুজ এবিসি আৰু আমি এতিয়া সেই সদিশ ত্রিভুজৰ ব্যৱহাৰ কৰি প্ৰমাণ কৰিবলৈ যাম এসি স্কোৱাৰ ইকুৱেল এবি স্কোৱাৰ যোগ BC square. We perform like this. Zetu tibus, ADB, Hodictibus, ABC, Ami Proman Korea Silu, Kazana, Hodictibus or Keto, Bahubur or Nupat, Hodai Homan. Remember, take AD by AB is equal AB by AC. Ami Palo AD by AB, Homan, AB by AC. Hodictibus or Onurbongo. ইয়াত যদি আমি ক্রস প্রোডাক্ট কৰি দিওঁ AB ইনটু AB মানে পাম AB স্কোৱাৰ AC আৰু AD পূৰণ হ'ব AC ইনটু AD এই ত্ৰিভুজৰ সদিশ কৰি আমি পালো AB স্কোৱাৰ সমান AC ইনটু AD আমি ইয়াক ইকুৱেশ্বন নম্বৰ দিম 1 এবাৰ নেক্সট লম ত্ৰিভুজ BDC সদিশ ত্ৰিভুজ ABC এবাৰ লৈছো যিহেতু ত্ৰিভুজ BDC সদিশ ত্ৰিভুজ ABC এটাকে আমি পাম CD by BC is equal BC by AC আকৌ ক্রস প্রোডাক্ট কৰিলে আমি পাম BC into BC মানে BC স্কোৱাৰ এফালে পাম AC into CD ইকুৱেশ্বন নাম্বাৰ 2 আমি এক নম্বৰ সমীকৰণত পালো AB স্কোৱাৰ সমান AD into AC দুই নম্বৰ সমীকৰণত পালো BC স্কোৱাৰ ইকুৱেল AC ইনটু CD আমি যেহেতু প্ৰমাণ কৰিবলৈ গৈ আছো AC স্কোৱাৰ ইকুৱেল AB স্কোৱাৰ যোগ BC স্কোৱাৰ আমি BC স্কোৱাৰ লগত AB স্কোৱাৰ যোগ কৰিব লাগে AB স্কোৱাৰ লগত BC স্কোৱাৰ যোগ কৰিবৰ কাৰণে আমি এই সমীকৰণ দুটা কি কৰি দিম প্লাস কৰি দিম এটা আমি লিখিম 1 প্লাস 2 ইমপ্লাইজ 1 আছিলে আমাৰ AB স্কোৱাৰ 2 আছিলে BC স্কোৱাৰ AB square মানে পাইছিলো AC into AD plus BC square মানে পাইছিলো AC into CD এফালে থাকিব AB square যোগ BC square উপকত AC এটা কমন আহিব থাকিব AD plus CD বাও পক্ষত আছে AB square plus BC square AC into AD plus CD AD লগত যদি CD plus কৰি দিওঁ আমি পাই যাম AC plus AB square is plus BC square is equal হৈ গ'ল AC square অতিভুজৰ বৰ্গ আন দুটা বাহুৰ বৰ্গৰ যোগফলৰ সমান যিটো কোৱা হয়
পাইথাগোরাসৰ উপপাদ্য ছাত্ৰী সকল তোমালোকে 6.7 উপপাদ্যটো আৰু লগতে পাইথাগোরাসৰ উপপাদ্যটো ভালদৰে অভ্যাস কৰিবা।